আপোনালোক সকলোকে পুনৰবাৰ আপোন নিউজৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিও আপোনালোকৰ বাবে লৈ আহিছোঁ বহুতেই নলেজেবল খবৰ। আগষ্ট মাহ পাবৰ কাৰণে মাজত মাত্ৰ এটা দিন আছে, 31 জুলাই, আৰু তাৰ পাছত আগষ্ট মাহ। আৰু এই আগষ্ট মাহ আৰম্ভ হোৱাৰ লগে লগে আপোনালোকৰ কাৰণে সলনি হ'ব নতুনকৈ 5টা নিয়ম, আৰু এই 5টা নিয়ম আপোনালোকে জানি থোৱাটো অতিকে আৱশ্যক। যদি নাজানে তেনেহ'লে আপোনালোকে বিপদত পৰিব পাৰে, আৰু যদি জানি থয় তেনেহ'লে আপোনালোকৰ যথেষ্ট পৰিমাণৰ সুবিধা হ'ব। তেন্তে সেই নিয়মকেইটানো কি, মই আজি ইয়াৰ বিষয়তে ক'ম। গতিকে মই শ্ৰী পাঞ্জিত গগৈ, আপোনালোকে চাই আছে আপোন নিউজ। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। প্ৰথম নিয়মটোৰ ফালে আগবঢ়াৰ আগতে লাইক এটা কৰিব, লগতে চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব, এনেকুৱা ধৰণৰ খবৰবিলাক নিতৌ পাই থাকিবৰ কাৰণে। এতিয়াৰে পৰা কোনো বেংক, চৰকাৰী বেংকেই হওক বা বেচৰকাৰী বেংকেই হওক, সকলোবিলাক বেংকলৈ ৰিজাৰ্ভ বেংকৰ তৰফৰ পৰা এটা জাননী জাৰি কৰি দিয়া হৈছে। আপোনালোকলৈ হয়তো কেতিয়াবা বেংকৰ ফালৰ পৰা ক্ৰেডিট কাৰ্ড ল'বৰ কাৰণে নিশ্চয় চাগে ফোন আহে, আৰু বহুত চাগে জোৰ কৰে, নহয় জানো, যে ছাৰ আপোনাৰ নামত এটা ক্ৰেডিট কাৰ্ড এপ্ৰুভ হৈছে, আপুনি ক্ৰেডিট কাৰ্ডটো ল'ব নেকি, ক্ৰেডিট কাৰ্ডটোত এইটো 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 আপোনালোকে বেনিফিট পাব। তো আপোনালোকৰ খং উঠি যায় যে মোক ক্ৰেডিট কাৰ্ড নালাগে। তাৰপাছত আকৌ ফোন কৰে যে ছাৰ আপোনাৰ নামত এইটো এইটো সুবিধা এড কৰি দিয়া হৈছে, ক্ৰেডিট কাৰ্ডটো বিৰাট সুবিধা, এটকাও আপোনালোকৰ বাবে ফিজ নলয়, 3 মাহৰ কাৰণে সম্পূৰ্ণ একদম বিনামূলীয়া প্ৰচেছিং ফিজ, এইবিলাক এইবিলাককৈ হয়তো আপোনালোকলৈ কল আহে কেতিয়াবা ক্ৰেডিট কাৰ্ডৰ কাৰণে। কিন্তু ৰিজাৰ্ভ বেংকে এতিয়া এটা নতুনকৈ নিয়ম জাৰি কৰি দিছে যে কোনো বেংকে, চৰকাৰীয়ে হওক বা বেচৰকাৰীয়ে হওক, কোনো গ্ৰাহকক গ্ৰাহকৰ অনুমতি সাপেক্ষে, গ্ৰাহকে যেতিয়ালৈকে নিজৰ ফালৰ পৰা এপ্লিকেশ্যন নকৰিব তেতিয়া পৰ্যন্ত ক্ৰেডিট কাৰ্ড আৰু ডেবিট কাৰ্ড, মানে ATM কাৰ্ড প্ৰদান কৰিব নোৱাৰিব কোনো বেংকে। একদম পুৰা কাৰা নিৰ্দেশনা জাৰি কৰি দিছে। আৰু এতিয়াৰে পৰা হয়তো আপোনালোকে ছাৰ ক্ৰেডিট কাৰ্ড লাগিব নেকি, বাইদেউ ক্ৰেডিট কাৰ্ড লাগিব নেকি, এইবিলাকৰ পৰা অকণমান শান্ত পাব। ইয়াৰ পাছৰটো সলনি হ'ব লগা নিয়ম হৈছে ড্ৰাইভিং লাইচেন্সৰ ক্ষেত্ৰত। অকল ড্ৰাইভিং লাইচেন্সেই নহয়, RTO অফিচত হোৱা প্ৰায়বোৰ কামৰ ক্ষেত্ৰত ওলাইছে ইয়াৰ পাছৰটো নিয়ম। আগষ্ট মাহৰ শেষৰ ফালৰ ফালে হয়তো আপোনালোকে এতিয়া টেষ্ট নিদিয়াকৈ ড্ৰাইভিং লাইচেন্স পাব পাৰে। আপোনালোকে ড্ৰাইভিং স্কুলত গৈ পঢ়িব লাগিব আৰু তাৰ পৰা এখন চাৰ্টিফিকেট লৈ ড্ৰাইভিং লাইচেন্সৰ কাৰণে এপ্লাই কৰিব লাগিব, আৰু তাৰপাছত আপোনালোকে ফিজিকেল টেষ্ট নিদিয়াকৈ হয়তো ড্ৰাইভিং লাইচেন্স পাই যাব। আৰু লগতে এতিয়াৰে পৰা আপোনালোকে যেতিয়াই নেকি গাড়ী ল'বলৈ যাব, গাড়ী লোৱাৰ পাছত গাড়ীৰ নাম্বাৰ প্লেট লগলগটো পাবই পাবই, তাৰ উপৰিও RCখন আপোনালোকে আনিবৰ কাৰণে DTO অফিচ যাব লাগে। কিন্তু এতিয়াৰে পৰা DTO অফিচ যাব নালাগে। আৰু DTO অফিচাৰজনে যিবিলাক কাম কৰে সেইবিলাক কাম ডিলাৰৰ যিজনে চেল কৰিব সেইজনে চাইন মাৰি আপোনালোকক নাম্বাৰ প্লেট আৰু RC প্ৰদান কৰিব পাৰিব। এইটো নিয়ম আগষ্ট মাহৰ হয়তো প্ৰথমৰ পৰাই আৰম্ভ হৈ যাব। ইয়াৰ পাছৰটো নিয়ম আকৌ মহিলাসকলৰ বাবে ওলাইছে। একচুৱেলি এইটো নিয়ম নহয়, উচ্চতম ন্যায়ালয়ে ৰায় প্ৰদান কৰিছে। ৰায়টো কি, কেইটামান আপোনালোকে ৰায় হয়তো নতুনকৈ শুনিলেই, কিন্তু তাৰ বাহিৰেও অন্য এটা ৰায় প্ৰদান কৰিছে উচ্চতম ন্যায়ালয়ে। অ' এইখিনিতে আৰু এটা কথা কৈ থৈ যাওঁ, এতিয়ালৈকে যদি আপোনালোকে নতুনকৈ উচ্চতম ন্যায়ালয়ে ৰায় প্ৰদান কৰা নিয়মকেইটাৰ বিষয়ে ভিডিঅ' চোৱা নাই, মোৰ চেনেলত আপলোড আছে, চাই ল'ব, বহুত নলেজ লাভ কৰিব। তো নতুনকৈ উচ্চতম ন্যায়ালয়ে এটা ৰায় প্ৰদান কৰিছে, সেই ৰায়টো মহিলাসকলৰ ওপৰত। তো মহিলাসকলৰ কি হয়, কেতিয়াবা স্বামী মৰি যোৱাৰ পাছত তেখেতে দ্বিতীয় বিবাহ কৰে, বা কিছুমানে স্বামী থকাৰ স্বত্তেও দ্বিতীয় বিবাহ কৰে, কিন্তু তেওঁলোকৰ বাবে এতিয়া উচ্চতম ন্যায়ালয়ে এটা নতুনকৈ ৰায় প্ৰদান কৰিছে। যদি কেতিয়াবা স্বামী মৰি গুচি যায় আৰু পত্নীগৰাকীয়ে যদি বেলেগৰ লগত বিয়া হৈ যায়, তেতিয়া আগৰজন স্বামীৰ যদি ল'ৰা ছোৱালী থাকে তেনেহ'লে মাতৃয়ে নিজ ইচ্ছামতে উপাধি দিব পাৰিব। আগৰজনৰ লগত বিয়া হওঁতে যেনিবা শইকীয়া আছিলে, নতুনজনৰ লগত বিয়া হোৱাৰ পাছত হাজৰিকা হৈ গ'ল, তো কিছু আগতে কি হয়, সেই শইকীয়াই থাকে আগৰ ল'ৰা ছোৱালীকেইটাৰ উপাধি। কিন্তু এতিয়াৰে পৰা মাকৰ ওপৰত ডিপেণ্ড কৰিব যে শইকীয়া ৰাখিব নে হাজৰিকা ৰাখিব, এইটো সম্পূৰ্ণৰূপে মাতৃগৰাকীৰ ওপৰত নিৰ্ধাৰণ কৰিব বুলি ৰায় প্ৰদান কৰিছে উচ্চতম ন্যায়ালয়ে। ইয়াৰ পাছৰটো নিয়ম আকৌ PM কিষাণৰ ওপৰত ওলাইছে। তো আপোনালোকে হয়তো জানে যে 31 জুলাই আগতে PM কিষাণৰ আপোনালোকে EKYC কৰিব লাগিব, কিন্তু দুখৰ বিষয় যে এতিয়ালৈকে EKYC কৰিব পৰা নাই। ইয়াৰ ওপৰত এটা ভিডিঅ' বনাইছোঁ যোৱাকালি, চাই ল'ব কেনেকৈ EKYC কৰিব লাগে। যিসকলে EKYC কৰিব নোৱাৰিব তেওঁলোকে আগষ্ট মাহৰ পৰা ভাই PM কিষাণৰ পইচা নাপাব, সেইটো চিধা কথা। কিন্তু যিসকলে PM কিষাণৰ EKYC কৰিব তেওঁলোকে আগষ্ট মাহত 4000 টকা লাভ কৰিব। 4000 টকা কিয় লাভ কৰিব জানেনে বাৰু, কাৰণ 11 নম্বৰ কিস্তিটো এতিয়ালৈকে পেণ্ডিং হৈ আছে, বহুলোকে EKYC কাৰণে পইচাটো পোৱা নাই। তো 11 নম্বৰ আৰু 12 নম্বৰ দুয়োটা কিস্তি মিলাই কিমান হয়, 4000 টকা।
তো সেই 4000 টকাটো এই জুলাই মাহত যিসকলে ই কে ৱাই চি কমপ্লিট কৰিব তেওঁলোকক আগষ্ট মাহত প্ৰদান কৰিব বুলি কৈছে। তো আপোনালোকে ই কে ৱাই চিৰ পইচা পায় নে নাপায় বাৰু কমেণ্ট এটা কৰি জনাব। ইয়াৰ পাছৰটো হৈছে দুটা খবৰ, একেবাৰে শেষৰ নিয়মটো দুটা খবৰ। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে কেইদিনমান আগত ঘোষণা কৰিছে যে এতিয়াৰে পৰা যিসকলে পেঞ্চন লাভ কৰে তো তেওঁলোকে এতিয়াৰে পৰা বছৰি বছৰি বেংকত গৈ তেওঁলোক যে জীৱিত আছে তাৰ প্ৰমাণ পত্ৰ দিব নালাগে। পেঞ্চনাৰসকলৰ কাৰণে এতিয়াৰ পৰা নতুনকৈ এটা এপ্লিকেশ্যন মুকলি কৰিব য'ত তেওঁলোকে নিজে ফিংগাৰপ্ৰিণ্ট দি তেওঁলোকে যে জীৱিত আছে তাৰ প্ৰমাণ পত্ৰ দিব পাৰিব আৰু কোনো ধৰণৰ তেওঁলোকে অফিচত গৈ বা তেওঁলোকে কোনো ধৰণৰ বেংকত গৈ জীৱিত থকাৰ প্ৰমাণ পত্ৰ দিব নালাগে। আৰু হয়তো আপোনালোকে যদি পেঞ্চন লাভ কৰে তেনেহ'লে জানে যে পেঞ্চন লাভ কৰিবৰ কাৰণে জীৱিত থকাৰ প্ৰমাণ পত্ৰ যদি নিদিয়ে তেনেহ'লে পইচা নাপায়, মানে পেঞ্চনটো নাপায়। তো এতিয়াৰ পৰা সেই নিয়মটো অকণমান সলনি কৰি দিছে। কিয় কৰিছে? কাৰণ চাওক, ধৰি লওক 80 বছৰীয়া এজন বৃদ্ধা, তো তেওঁলোক গৈ অফিচত বা বেংকত গৈ কিমান তেওঁলোকে বছৰি বছৰি হাজিৰ হ'ব যে মই জীৱিত আছোঁ, মোৰ নামত পেঞ্চনটো লাগে। তো সেইকাৰণে মানে পেঞ্চন এপ্লিকেশ্যনটো উলিয়াই দিছে, তেওঁলোকে খালী ফিংগাৰপ্ৰিণ্ট দিব লাগে আৰু তেওঁলোকৰ পেঞ্চন পাই থাকিব। ইয়াৰ লগতে আৰু এটা কথাও ঘোষণা কৰিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে যে এতিয়াৰে পৰা বয়ছৰ স্কুল বেলেগকৈ গাৰ্লছৰ স্কুল বেলেগকৈ নাথাকিব, সকলোবিলাক সমান হ'ব, সকলোকে সম অধিকাৰ প্ৰদান কৰিব বুলি কৈছে। হয়তো যিবিলাক বয়ছ স্কুল, যিবিলাক গাৰ্লছ স্কুল বেলেগে বেলেগে আছিলে সেইবিলাকক হয়তো এতিয়া এক কৰিব পাৰে, মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে কৈছে। তো বস, এই পাঁচটাই আছিলে নতুনকৈ সলনি হ'ব লগা নিয়ম। এতিয়া সলনি হোৱা নাই, আগষ্ট মাহৰে পৰা সলনি হ'ব। তো কেনেকুৱা লাগিলে জানি, কোনটো বেছি নিয়ম ভাল লাগিলে কমেণ্ট এটা কৰি জনাব। যদি ভাল লাগিলে লাইক এটা কৰিব, চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। পুনৰ এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ বিদায় মাগিছোঁ। ধন্যবাদ। জয় অসম।